সঁচাকৈ নিগেটিভ ব্যক্তি ওজনৰ ওপৰত প্লাজমা থেৰাপি প্ৰয়োগ কৰা হৈছে নে পুত্ৰৰ অভিযোগ, কিন্তু ইয়াক লৈ নিশ্চয় খেলিমেলি আছে। সমগ্ৰ বিষয়টো লৈ পেলাই আমি কাইলৈ অনুসন্ধান কৰিবলৈ চেষ্টা চলাম। আজিৰ দিনটোত আটাইতকৈ ৰাজ্যত চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ থকা ব্যক্তিজন হৈছিল অখিল গগৈ। অখিল গগৈ কাৰাবন্দী হৈ আছে, তেওঁৰ লগত কেইবাজনো সতীৰ্থ আছে। অখিল গগৈৰ এইকেইদিন গা বেয়া আছিল, নিয়া আদালতত আবেদন কৰা হৈছিল অখিল গগৈ কৰোণাত আক্ৰান্ত হৈছে নেকি টেষ্ট কৰিব লাগে। যোৱা নিশা টেষ্ট কৰা হৈছিল, টেষ্টৰ পিছত দেখা গ'ল যে অখিল গগৈ দুজন সহযোগী পজিটিভ, কিন্তু অখিল গগৈ নিগেটিভ। ইয়াৰ পিছতেই এয়া অখিল গগৈ তিনি সহযোগী, এওঁলোকক নিশাৰ ভাগত লৈ অনা হৈছিল জি এম চি এইচত। জি এম চি এইচত আসন নথকাৰ বাবে এওঁলোকক নিশা এম এম চি এইচত লৈ লোৱা হয় মহেন্দ্ৰমোহন চৌধুৰী হস্পিটেলত। এওঁলোকৰ অভিযোগ যে ইয়াৰ মাজত ধৈৰ্য কোঁৱৰ আছে, তেওঁলোকৰ অভিযোগ যে তেওঁলোকক এম এম চি এইচৰ কেবিনত থাকিবলৈ দিয়া হৈছিল। নিয়মমতে কাৰাগাৰৰ পৰা কোনো চিকিৎসালয় অহা ব্যক্তিক এটা কেবিন দিব লাগে, কিন্তু এওঁলোকক কেবিন দিয়া নহ'ল, বৰঞ্চ হস্পিটেলৰ চাদৰ ওপৰত তেওঁলোকে গোটেই নিশাটো কটাবলগীয়া হৈছিল বুলি এওঁলোকে গুৰুতৰ অভিযোগ উত্থাপন কৰে। তেওঁলোকে দাবী যে তেওঁলোকৰ ওপৰত কোনো ধৰণৰ ভাল ব্যৱহাৰ কৰা নাই, জেলৰ পৰা অহাৰ পিছত কৰোণা আক্ৰান্ত তেওঁলোকক যিধৰণে ৰাখিব লাগিছিল ৰখা নহ'ল, এইধৰণে গুৰুতৰ অভিযোগ উত্থাপন কৰিছিল ধৈৰ্য কোঁৱৰকে ধৰি তেওঁৰ অখিল গগৈ সতীৰ্থসকলে। এই সংক্ৰান্তত আমি কথা পাতিছিলোঁ মহেন্দ্ৰমোহন চৌধুৰী চিকিৎসালয়ৰ অধীক্ষকৰ সৈতে। অধীক্ষকৰ পৰা জানিব বিচাৰিছিলোঁ গোটেই নিশা কিয় তেওঁলোকক চাদৰ ওপৰত থৈ দিয়া হৈছিল। বহুত সময় বহাই থোৱা হৈছিল, মানে সেইটোৱে কথা, বহাই থোৱা মানে ক'ত বহাই থোৱা হৈছিল, চাদৰ ওপৰত? নাই, চাদৰ ওপৰত কিয় থ'ব? প্ৰথম যেতিয়া পেচেণ্ট আহে তলত, পেচেণ্টক কৈছে যে মোক আমাৰ এম ৱে ইনফৰ্ম কৰিছে যে জেলৰ পৰা এনেকুৱা তিনিজন মানুহক আনিছে, পুলিচে লৈ আহিছে। মই কৈছোঁ তেনেকুৱা আহিলে সাধাৰণতে আমি কেবিন প্ৰভাইড কৰোঁ, কেবিন প্ৰভাইড কৰোঁ, কেবিনত থাকে, কিন্তু আমাৰ লগত কেবিন নাই। ছ' সেইখিনি কমিউনিকেশ্যন পুলিচৰ লগত মই কমিউনিকেশ্যন কৰিছোঁ, পুলিচে আকৌ কৈছে যে আমি জি এম চিত নিছিলোঁ, জি এম চিৰ পৰা ইয়ালৈ পঠাইছে। ছ' মই বোলো মোৰ তাততো কেবিন নাই। ছ' এই কথোপকথনবিলাক যিটো চলি আছে, তেখেতসকলেও তেখেতসকলৰ হায়াৰ অথৰিটিৰ লগত কথা পাতিছে, আকৌ মোক কৈছে নাই ৰাতি ৰাতি নাই, আমি ৰাতিপুৱাই শ্বিফটিং কৰাৰ ব্যৱস্থা কৰিম, এই ৰাতি তিনি ঘণ্টামান সময় আছে, আপুনি ৰাখি থওক আপোনাৰ হস্পিটেলত। তো সেইখিনি সময়ত যিখিনি বেড এভেইলেবল আছে আমি তেনেকুৱা বেডেই দিছোঁ। সুদূৰ অসম ছাত্ৰ সন্থাৰ কৃষক মুক্তি সংগ্ৰামৰ মাজত অহিনকুল সম্পৰ্ক। টেলিভিশ্যন চেনেলবিলাকৰ বিভিন্ন অনুষ্ঠান যিসকলে চাই তেওঁলোকে মন কৰিব, কৃষক মুক্তি সংগ্ৰাম সমিতিৰ কোনো প্ৰতিনিধি টক শ্ব'ত আহিলে তাত সুদূৰ অসম ছাত্ৰ সন্থাৰ প্ৰতিনিধি নাহে, সুদূৰ অসম ছাত্ৰ সন্থাৰ কোনো প্ৰতিনিধি আহিলে তাত কৃষক মুক্তি সংগ্ৰাম সমিতি নাহে। দুই পক্ষৰ মাজত অহিনকুল সম্পৰ্ক মুঠেই ভাল নহয়। অখিল গগৈ বৰ্তমান কাৰাবন্দী অৱস্থাত আছে, অখিল গগৈ অসুস্থ বুলি কোৱা হৈছে। এনে অৱস্থাত এতিয়া সুদূৰ অসম ছাত্ৰ সন্থাই মুকলিভাৱে অখিল গগৈৰ সমৰ্থন লাগিছে, এইটো ভাল কথা যে কা বিৰোধী আন্দোলনৰ নেতাসকলৰ মাজত মতানৈক্য হৈছিল যদিও অখিল গগৈৰ অসুস্থতাৰ বাবে এতিয়া আছুৱে আজি অখিল গগৈৰ পক্ষত থিয় দিছে। চাবুৱাত আছুৰ সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈ আছিল, লুৰিণজ্যোতি গগৈয়ে আজি অখিল গগৈ সংক্ৰান্তত এনেধৰণৰ বক্তব্য আগবঢ়াইছিল। চৰকাৰে অতি কুখ্যাত যিবোৰ পাখিমিয়াৰ দৰে যিসকল অপৰাধী আছে তেওঁলোকৰ চিকিৎসাও কৰাইছে। পাখিমিয়াৰ যদি চিকিৎসা কৰিব পাৰে, অখিল গগৈৰ উন্নত চিকিৎসা কিয় কৰিব নোৱাৰে? এইটো সদৌ অসম ছাত্ৰ সন্থাৰ চৰকাৰৰ প্ৰতি প্ৰশ্ন। আচলতে যোৱা নিশা নিয়া কোৰ্টৰ নিৰ্দেশৰ ভিত্তিত চিকিৎসকৰ দল এটাই উপস্থিত হৈছিল কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰত, আৰু ইয়াত অখিল গগৈসহ তেওঁ সতীৰ্থসকলক পৰীক্ষা কৰা হৈছিল। আজিকালি যি পৰীক্ষাৰ পদ্ধতি, সেই পদ্ধতি কিছু বেলেগ। ইয়াৰ পূৰ্বে যেতিয়া পৰীক্ষা কৰা হৈছিল, স্বাব টেষ্ট কৰা হৈছিল, স্বাব টেষ্টৰ ফলত সেই ফলাফল লগে লগে নাহিছিল, অৰ্থাৎ দুটা দিন অপেক্ষা কৰিবলগীয়া হয় এটা টেষ্ট যদি লয়, বা কেতিয়াবা কেতিয়াবা চাৰি পাঁচদিন পৰ্যন্ত ৰ'বলগীয়া হয়। কিন্তু শেহতীয়াভাৱে নতুন এটা টেষ্টৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে য'ত স্বাবৰ পৰিৱৰ্তে নাকৰ পৰা পৰীক্ষা কৰা হয় আৰু সেই পৰীক্ষাত ফলাফল লগে লগে ওলায়। কালি যেতিয়া পৰীক্ষাৰ ফলাফল চোৱা হ'ল কাৰাগাৰৰ ভিতৰত, দেখা গ'ল অখিল গগৈৰ দুই সহযোগী ধৈৰ্য কোঁৱৰ আৰু এজন লগে লগে পজিটিভ বুলি প্ৰমাণিত হ'ল। কিন্তু অখিল গগৈ যেতিয়া ৰিপৰ্ট আহিলে, দেখা গ'ল অখিল গগৈ নিগেটিভ। কিন্তু অখিল গগৈ তেওঁলোকৰ সৈতে একেধৰণৰ বেমাৰ, আটাইকেইজনৰ লক্ষণ একেধৰণৰ, কিন্তু অখিল গগৈ নিগেটিভ টেষ্টত আহিলে, বাকী দুজন পজিটিভ। লগে লগে বাকী দুজনক জেলৰ পৰা মুক্ত কৰি ক'ভিড হস্পিটেললৈ আজি অনাৰ ব্যৱস্থা কৰিলে। কিন্তু অখিল গগৈক বৰ্তমান জি এম চি এইচত থৈ এতিয়াও কাৰাগাৰ থৈ দিয়া হৈছে, কিয়নো অখিল গগৈ টেষ্ট এতিয়া নিগেটিভ আছে। সেই নিগেটিভ টেষ্টৰ ওপৰত আমি বিতং পাতিম। কিন্তু অখিল গগৈক তেনেকৈ থৈ দিয়াক বা অখিল গগৈক শুশ্ৰূষা নকৰাক কেন্দ্ৰ কৰি কংগ্ৰেছৰ মাজত এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। গম পোৱা মতে তিনিজন অখিল গগৈ, ধৈৰ্য কোঁৱৰ, বিতুল সোণোৱালৰ স্বাব টেষ্ট কৰা হৈছিল
আৰু তাৰে এতিয়া দুজনৰ ৰিজাল্ট দিয়া গৈছে আৰু তেখেতসকল দুইজনৰে পজিটিভ হৈছে কিন্তু অখিল গগৈ তেখেতৰ ৰিজাল্ট কি সেই কথাটো এতিয়াও জনোৱা হোৱা নাই নিশ্চিত কৰাৰ দায়িত্ব স্বাস্থ্য বিভাগৰ হিমন্ত বিশ্ব শর্মা ডাঙৰিয়াৰ কাৰণ চৰকাৰীভাৱে এতিয়ালৈকে তেওঁলোকে একো কথা ঘোষণা কৰা নাই যদি অখিল গগৈৰ সঁচাকৈয়ে কোভিড হৈছে তেনেহলে এয়া অসমবাসীৰ কাৰণে ভয়ংকৰ খবৰ এটা ভয়াবহ খবৰ ইমান দিনে আমি আশংকা প্ৰকাশ কৰি আহিছিলোঁ যে অখিল গগৈ আৰু কৃষক মুক্তিৰ সতীৰ্থসকলক জেলত আচলতে মৃত্যুৰ মুখলৈ ঠেলি দিয়া হৈছে নেকি এটা প্ৰশ্ন হৈছে অখিল গগৈ আৰু তেওঁৰ সতীৰ্থসকল একেধৰণে জ্বৰত আক্ৰান্ত আছিল একেধৰণৰ মূৰৰ বিষ আছিল বাকীকেইজনৰ পজিটিভ ওলাল অখিল গগৈৰ নিগেটিভ ওলাল অখিল গগৈ কৰোণাত আক্ৰান্ত নহ'ল বুলি কোৱা হ'ল ইয়াৰ পিছত কি কৰিছে দৰ্শকৰ জ্ঞাতাৰ্থে জনাওঁ যে ডি ৱাই 365ৰ 24 ঘণ্টা অনুষ্ঠানত পোৱা তথ্য অনুসৰি যোৱা নিশা অখিল গগৈৰ টেষ্ট নিগেটিভ হোৱাৰ পিছত লগে লগে চিকিৎসকে তেওঁৰ স্বাব সংগ্ৰহ কৰে আৰু এই স্বাব টেষ্ট গুৱাহাটীত কৰিব পৰা গ'লহেঁতেন যদি কৰাহেঁতেন হয়তো কালি যদি দিয়াহেঁতেন আজি ৰাতিপুৱা কৰিলেহেঁতেন হয়তো আজি সন্ধিয়াৰ ভাগত এই ৰিপৰ্ট আহিলেহেঁতেন বা অলপ পিছতো ৰিপৰ্ট অহাৰ সম্ভাৱনা আছে কিন্তু উন্নত চিকিৎসাৰ বাবে উন্নত ৰিপৰ্টৰ বাবে অখিল গগৈৰ স্বাব প্ৰেৰণ কৰা হৈছে নতুন দিল্লীলৈ নিশা যিহেতু নতুন দিল্লীলৈ প্ৰেৰণ কৰিব নোৱাৰে সেই স্বাব আজি প্ৰেৰণ কৰা হৈছে স্বাব টেষ্টৰ ফলাফল হয়তো কাইলৈ বা পৰহিলৈ আহিব তাৰপিছত প্ৰমাণিত হ'ব যে অখিল গগৈ আচলতে কৰোণা পজিটিভ হয়নে নহয় আজি হিমন্ত বিশ্ব শৰ্মাক এই বিষয়ে সোধোঁতে দিল্লীলৈ স্বাবৰ নমুনা পঠোৱাৰ কথাটো স্বীকাৰ কৰে কিন্তু অখিল গগৈ প্ৰসংগত মন্তব্য দিয়াৰ পৰা তেওঁ বিৰত থাকে প্ৰায় 3,000-5,000 ৰিপৰ্ট আমি দিল্লীলৈকে পঠাওঁ টোটেল আমি 18,000 কৰোঁ তাৰে 13-12,000 অসমত কৰোঁ 4-5,000 দিল্লী হায়দৰাবাদ মুম্বাই বিভিন্ন স্থানত পঠাওঁ মই ব্যক্তিৰ কথা একেবাৰে আলোচনা নকৰোঁ মই ব্যক্তিৰ কথা আলোচনা নকৰোঁ ব্যক্তিৰ বিষয়ে মোৰ আলোচনা কৰাৰ ইচ্ছাও নাই আগ্ৰহো নাই যদি 13,000 মানুহৰ বিষয়ে কিবা কথা সুধিব লগা আছে সোধক ছ'চিয়েল নেটৱৰ্কিং ছাইটত অখিলক মুক্তিৰ দাবীত ব্যাপক প্ৰচাৰ চলি থকা অৱস্থাতো হিমন্ত বিশ্ব শৰ্মাই স্পষ্টভাৱে কৈছে মই ব্যক্তিৰ কথা নকওঁ যে দিল্লীলৈ কাৰ কাৰ স্বাবৰ নমুনা পূৰণ কৰা হৈছে তাৰ মাজত অখিলকৈ স্বাবৰ নমুনা আছে নাই সেই বিষয়েও তেওঁ মন্তব্য দিবলৈ অস্বীকাৰ কৰিলে কিন্তু আমাৰ হাতত নিশ্চিত তথ্য আছে অখিল গগৈৰ স্বাবৰ নমুনা নতুন দিল্লীলৈ প্ৰেৰণ কৰা হৈছে এতিয়া প্ৰশ্ন হৈছে যিধৰণে পৰীক্ষা চলোৱা হৈছিল কালি কেন্দ্ৰীয় কাৰাগাৰত যি পৰীক্ষাৰ অন্তত তেওঁৰ দুজন সহযোগী কৰোণা পজিটিভ বুলি প্ৰমাণিত হ'ল আৰু অখিল গগৈ কৰোণা নিগেটিভ বুলি প্ৰমাণিত হ'ল তাৰপিছত অখিল গগৈ টেষ্ট আকৌ কৰাটো প্ৰয়োজনীয় আছিল নেকি কিয় টেষ্ট কৰা হ'ল আজি নতুন দিল্লীত কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰণালয়ৰ এক গুৰুত্বপূৰ্ণ সংবাদমেল অনুষ্ঠিত হৈছিল এই স্বাস্থ্য মন্ত্ৰণালয়ৰ এই সংবাদমেলত এই প্ৰশ্নটো উত্থাপন কৰা হৈছিল কিন্তু অখিল গগৈৰ প্ৰসংগলৈ নহয় অখিল গগৈৰ প্ৰসংগক লৈ নহয় প্ৰশ্ন সোধা হৈছিল এই টেষ্টৰ বিষয়ে যে কোনোবাক টেষ্ট কৰা হৈছে তাৰ মাজত এজন এ চিম্পটমেটিক ব্যক্তি এজন আছে যাৰ কোনো শাৰীৰিক লক্ষণ নাই তেওঁৰ কি হ'ব পাৰে বা এজন ব্যক্তি আছে তেওঁ জ্বৰ পানী লগা আছে মূৰৰ বিষ আছে তেওঁৰ নতুন টেষ্টত দেখা গ'ল তেওঁ নিগেটিভ তেতিয়া কি কৰা হয় আই চি এম আৰৰ ফলত যি বক্তব্য আগবঢ়ালে সেই বক্তব্যৰ পৰা এটা কথা স্পষ্ট আই চি এম আৰৰ নিৰ্দেশ আখৰে আখৰে পালন কৰি আচলতে ৰাজ্য চৰকাৰে অখিল গগৈৰ স্বাব নতুন দিল্লীলৈ প্ৰেৰণ কৰিছে ইয়াক লৈ কোনো শংকিত হোৱাৰ কাৰণ নাই ইয়াক লৈ ৰাজনীতি কৰাৰ যুক্তিযুক্ততা নাই আই চি এম আৰৰ বক্তব্য আমি আপোনালোকলৈ আগবঢ়াইছোঁ তো ৰেপিড এণ্টিজেন টেষ্ট মে যদি আপ পজিটিভ আতে হ্যাঁ তো আপ পজিটিভ হ্যাঁ এসা সাইণ্টিফিক কমিউনিটি কা মাননা হ্যাঁ यदि आप रैपिड एंटीजन टेस्ट में नेगेटिव आते हैं और आपको सिम्टम्स भी हैं ऐसी परिस्थिति में आईसीएमआर का सुझाव राज्य सरकारों को ये है कि ऐसे व्यक्ति को यानी सिम्टोमेटिक नेगेटिव पर्सन फ्रॉम रैपिड एंटीजन टेस्ट मस्ट गो इन फॉर अ आरटीपीसीआर टेस्ट